ट्राइबल नन ट्राइबल आम तेनवा चुना ना ये माटी तो मैं दी बाकी सी थी से आम सरकार गोटे जी बाकी थी से आम सब दी मान मानता दाराकान हजुन भोट तो भोट रेटाबन अब गमे से महाशय से सार तो उन्हें ठीक कदे से बाबन ठीक कदे अब तीन हेर हे सेटर अब तलारे अब तीन अब ठीक ना और उनम बनते अब मांग रे महाशय अब पहल कोकराझार लोकसभा समस्ती अब सार खापा बलगारी सार तो उन्हें नुग अब नित भट भट माया इन टाइम तीन ना तीन ना लहा दुड़ दरा तो नुकू लहा तक दुड़ दरा नुक अपने इन बन जिली चेगते ना बन दुड़ दरा तो बाबद में बार कथा अब उद्देश्य बैखा लैबे तीन अब ना तक जरा क्रिस्तान सोसाइटी शांतिपुर देवश्री टू दादगिर हादी अब नौटे मंडल में तीन ना बन जरा तीन अब मे गोटे डोनेशन तो अब यूएससीसी कमिटी तीन ना बन जरा हिसाब से तीन अब प्रोग्राम बन चलावा जिन प्रोग्राम को जेमन मौजूदाबन लगे नेहरा कमी अब मानमान महानपुर नाथानियल मुर्मू महाशय जेमन अब प्रोग्राम मजते चलाते ईश्वर ठेन जेमन थोड़ा कैसर बनती नेहर और अब जो बन घड़ी नियम तेरे बन कमा अब महाशय लगे बन कमा जेमन नई अब महाशय हजन इलेक्शन तीगूकान नागे बन कमा दिला जो बन कमा स्वर्गीय पिता प्रभु जीशु आम जहराम प्रभु एनते हम दयावान और मायावान प्रभु एनते सरगे हम तीन भगना दिन आम को लिया प्रभु आम दिन करना प्रभु ना सरा में सरा को में बड़े प्रभु और नोडे आम जरा प्रभु आम गुड़ सन में प्रभु ना सरा में सरा को में बड़े प्रभु विशेष कायते जहराम प्रभु कोई मास दाराकान इलेक्शन प्रभु तीगूकान प्रभु विशेष कायते जिमाम करना प्रभु नई चेतन आम दाड़ेना तीयर में बड़े प्रभु और उनका सेरमारे बाबा प्रोग्राम जेमन इलेक्शन प्रोग्राम में प्रभु जीशो नरे मज सक्सेसफुल हो दया प्रभु आम तेल नेहराम प्रभु और गोड़े खोजना प्रभु और उनका आम महिमा और उनका ईश्वर बाबा ना एरिया भलै हो दया और ईश्वर बाबा मज मिटन नवा नव मसाल हो दया प्रभु आनाते ईश्वर बाबा आम जिमाम स्वर्गीय पिता आम आशीर्वाद तहन में बड़े प्रभु और उनका प्रभु ना एरिया अंचल को प्रभु आम महिमा लगे हो दया प्रभु और उनते ईश्वर बाबा आम जिमाम सारे महाशय को तीन मे को प्रभु और अयर को तीन मे को प्रभु आम मेकिन सामांगे मे को ईश्वर बाबा जो आम तेल जिमाय को ईश्वर बाबा ना प्रोग्राम आम तेल जिमाय आम अयर लेम सुतोल और आम तेल जिमत आम अयर और सुतोल आम महिमा लगे हो दया बाबा चे प्रभु जीशु मसीह नितुमते आमेन दुड़ दो आमी अकले बोल कौन मने गोटे डेनोशन रे तो अब कडा दशकम तीन अब महाशय गंके अब मन चाला दिया तो अडो रस्क सेलते दिन अब नि आतंके दबना अब नुए ताम रे ति अब नडे बन जराव कना चे लेकिन आर चे मतलब लगे तो नुआ को बाबत रे ति मिद महाशय से मिद गंके अडी मन मनतां तो ने तो होयो कना लुबिन किसको महाशय तो उनी भाराय कना जेमन उद्देश्य बाखाय लयबन बाबत रे कना तो दिन अब ती सान्डे दिन हाथेक गगो बाबा बयान को जो से मानो जोहार सर तीन समय बड़ा के अबू दाराक सात तारीख मे अब बीटीआर से आसाम लोकसभा भोट लगे मिटे कैंडिडेट नाम लगे बोल प्रथम सन्मानी अमर सर गणपा दिशो आज निजे मूल्यवान समय एरी आम इतना आज उपस्थित आम देखा आमी बहुत बहुत धन्यवाद दीस आज एक नौ कोकराझार लोकसभा समि एम पी हिसाब आम सपा बलगार सारे ठिया बहुत सूखी और आनंद लगे आम आशा करूँ कौन सर आम समित ठिय हम बोले आशा आज आम जी भाई और आम तीन मानी ठिये आम खम्पा सारे ये भोटत आम बहुत सूखी और आनंद लगे और आज दिन जिम्मे डाकघर शांतिपुर जिम्मे
নয়খন মণ্ডলের পাঁচশো ডেনমিনেশন আছে, আমি ঠিৰাং কৰিছোঁ, ঠিক কৰিছোঁ আমি এটা, আমি যেটা লোকসভা সমষ্টিত আমি এজন ভাল কেণ্ডিডেট আমি কেনেকৈ আমি পাম, এইটো আমি গোটেই মণ্ডলী আমি প্ৰাৰ্থনা আছোঁ। আৰু এই প্ৰাৰ্থনা বিষয়ে আমাৰ শুনিলে আৰু আজিৰ দিনত আমি ভাল কেণ্ডিডেট আমি পাইছোঁ, ইয়াতে আমি বহুত বহুত ধন্যবাদ পাইছোঁ আৰু ঈশ্বৰক ধন্যবাদ দিছোঁ। আৰু আজি আমাৰ অতিশয় হ'ল যে আমি এই অসমত আমাৰ খ্ৰীষ্টান ভাইসকলক যি তাৰণা কৰি আছে মন্ত্ৰী, আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ যি খ্ৰীষ্টানসকলক কৰোণাৰ নিচিনা আমাক হেল্প কৰিব বুলি কৈছে, এইবোৰ আমি আমি নিজেকে কেনেকৈ আমি থিয় হ'ব পাৰোঁ, নিজেকে আমি কেনে আমি মিলি জুলি আমাৰ ভাই ভনীসকলক বেলেগ বেলেগ ধৰ্মত আমি মিলিমিলিছোঁ, কিবা সোমাইছোঁ, কোনোবা মুছলিম হ'ব, কোনোবা হিন্দু হ'ব পাৰে, কোনোবা খ্ৰীষ্টান হ'ব পাৰে, কোনোবা বৌদ্ধ হ'ব পাৰে, সিহঁতে বেলেগ বেলেগ ধৰ্ম নিজৰ হিচাপমতে সিহঁতে গ'ল। আৰু সেই তাতে আমি আমাক ই বিজেপি চৰকাৰে আমাক ডিভাইড কৰি আছে, তাতে আমি বহুত দুখিত আৰু ভাল পোৱা নাই। সেই গতিকে আমি আজি আমি ঠিক কৰিছোঁ, আজি আমাৰ বেটি ঘৰত থাকিবৰ কাৰণে ভালকৈ আমি বিজু প্ৰতি কেনেকৈ থাকিব এই আমি ভাল পাইছোঁ আজি। সেইকাৰণে আমি আজি আমাৰ বি পি এফ ভোট চাৰ ভাষা বৰ্গ চাৰো আমি বহুত বহুত ধন্যবাদ দিছোঁ, তাক আমি ভোট দি আমি জয়যুক্ত কৰিম বুলি আমাৰ আশা আছে। আমাৰ একলৰ পৰা আমি যিমান আমি আহিছোঁ, আমি নয়টা ডেনিমেশ্যন চাৰিটা মণ্ডলীৰ ফালৰ পৰা আমি এইটো আমি ঠিক কৰিছোঁ আজি। এইটোৱেই আমি আমাৰ মন মূল উদ্দেশ্যটো এইটো হ'লে আবাৰ নিয়ে কেনে ভিন কৰা হ'ব চালাৱে দিনখন আবু কয় কথা হ'ব মই কেণ্ডিডেট নামিয়া আবু কয় কানে গোটা গেজিয়ে আৰু আজ কান্ধে হ'ব আৰু কাৰণে আমি এতিয়া কেণ্ডিডেট নাম না কৰি কৰা ছাৰ চম্পা বৰগোহাঁই এক নম্বৰ কোকৰাজ লোকসভাৰ দীৰ্ঘকাল এম পি লেখাতে আৰু ডিম্পী জিলাতে আবুৰ লগতে মাত মাতি আছে হয় আই ওনাৰ লগতে আমি হেকানা দিয়ে এবাৰ হেকানা আৰু কথা দহয়া আবু নিয়ে কানে যে কয় যাওঁ কাৰণে চালাৱে দিনখন আবু তাৰণাই বোনা এটা এটা আমি এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মেনে কেনে যে আবু তেনে কৃষ্ণ কোন বলব কানে চেষ্টা কৰি কিনা বোন যত আবু কৰোণা যেন কাই মাৰাব কিনা কাই মাৰাব নাই মেনে কেনা ওনাৰ লগতে ওনাৰ টিংকু কেতিয়া লাগিতে আবুৱাৰ ক্ষমতা নাই বোনা আমি এতিয়া বুধ পেটুক দিওঁ পাঁচ বছৰ মূৰ ৰাখি তোমাৰ ইউজ পাওঁ কেনা আমি একবাৰ আমি ইউজ কৰিব পাৰি আছোঁ এতিয়া আঙুলিটো এইটো আমি ভাবি আমি ইউজ কৰিব লাগিব আমি বুজাওঁ তুমি ইউজ হা আৰু কাৰ ইমান ইউজ লগাই মই তেনা আৰু কাৰ ইং ইউজ লগাই মই পেজনা বোলে আবু মই কেতিয়া সুজি তুমি এমোৱা আৰু নোৱাৰ কাৰণে তেতিয়া আবু উদিছ হ'ব আৰু ওনাৰ লগতে দেখি দাঁত গাড়ীখন শান্তিপুৰ দিনা আৰু ডেনিমিনেশ্যন নৈ দিনাৰ পৰা আৰু ওনাৰ লগতে যে নৈ টিচাৰ্ছ না নাপোনা পাৰ্টি ডেনিমিনেশ্যন ওনাৰ তিনি এটা আপোনাৰ মেম্বাৰ্ছ কো যতনে ভোটার্স কো আমি নহরব কোনা আবু হতিস কাতে বুন এমা আর নুই আবুন খাম্পা স্যার তিন ওরা আবু সেটার কান উনি বহুত ভোট এমত জিতবিয়া আর দিয়ে উদ্দেশ্য নোয়া গান যা বড় দাঁড়াই কান সাত্রে আবু নোয়া এক ন লোকসভা রেনার বুন কলা ভোট নোয়ার বুন হিত কে নোয়া গিয়া ইচ্ছা খয় নোয়া দিয়া কলা দো মেন উদ্দেশ্য নোয়া গান যা আমাদে দিয়ে আবু নোয়া কো বুন ঠিকায়া আর আবু টেকে যদি দাঁড়িয়ে দো আর নুই আবু রাখাবে লেগি আর ফেডে লেগি আবু টেকে না আর যত হটে নেওয়া তার কেনা আর যাও কি নোয়া পাঁচ তারিখ সাত তারিখ উঠতে হবে আর পাঁচ সাড়ে বুধ না যদি নুইয়া মজ ফলাফল হয়ে থাই নোয়া গি ইনটে গ্রহণ আপেটি নেওয়ার কেনা আর গগো বাবা বহিয়া মিশ্রা কো যত কো মিট মনে আবুন আর অঙ্কা দিয়ে আবু তুমি বলে হাই তোমরা আর নোয়া গি তিনি নো খাটো আর উদ্দেশ্য তো ব্যাখ্যা উঠে থাকা কেনা মাত্র যত কো জহার মিয়া নেতা সকল মঞ্চত উপস্থিত সকল মোর লোক দোহা মোর বি পি এফ দলের জ্যেষ্ঠ নেতাসকল, দাদা ভাইসকল, বাই ভনীসকল, বেশি দেরি হওয়া নাই, মই সৌ সিদিনা ইয়াত আহিছিলোঁ, আজি আকৌ লগ পালোঁ। আহি আহি মই তো আপনাদের চিনাকি মানুষ, বি পি এফ দলে মোক ডাঙর একটা দায়িত্ব দিছিল, রাজনৈতিক দায়িত্ব, মই বলে এম পি হব লাগে, এম পি তো বহুত ডাঙর, একদম এফালে বর্মা তামুলপুরের পর একদম শ্রীরামপুর লৈকে এই বিশাল বিটিসিটুয়ে সমষ্টি এটা, এইফালে যাম না এইফালে যাম, তেখেতের লগত কথা পাতিম না আনের লগত কথা পাতিম, সময়ের একদম বিরাট অভাব, টাকা পয়সার অভাব হয়ে যায় বিরাট ডাঙরে লাগে, যে নহক আজি ইয়াত ইউনাইটেড সান্তালি আদিবাসী খ্রিস্টান কমিটি একগোট হয়ে পেলায় শ্রী আমার দাঁতগারি দেওশ্রী শান্তিপুর আপনাদের একটু ইয়াতে আছে আর মোক মাতিছে মোক সন্মান জানাইছে আদরিছে আপনাদের সকলকে মই ধন্যবাদ জ্ঞাপন করছো। সব জাতি গোষ্ঠীয়ে ইতিমধ্যে সিদ্ধান্তও করেছে
যে এবার কোনো ট্রেক্টর সেক্টর নহয় নাঙ্গল আমি নাঙ্গলকে ভোট দিম বলে এই যে ওচৰত বহি আছে আমার সূত্রধর বাইদেউ যিমান সূত্রধর মানুহ আছে সকলে এবার নাঙ্গলত দিব এই আমার নেপালী বাইদেউ সকল আপনার ওচৰতে আছে একজন দুইজন কোনবা বেলেগ পার্টি থাকিব পারে চুপচাপকে কিন্তু বেশি ভাগ 180 জন নেপালী মানুহে নাঙ্গলত ভোট দিব এবার রাজবংশী তেখেতসকলক দিব বঙালী বড় তো বড় যোৱাবার UPPL বিচি দিছিল এবার গাঁয়ে গাঁয়ে ইমান বিয়া পাইছে UPPL ওচৰতে যাব নখোজে নাই নালাগে আমাক এই ছেক্টর পার্টিটো আমাক নাঙল পার্টিটোই ভাল এবার নাঙল পার্টিহে আমি ভোট দিম বলে সব আপনাদের নাখের দ্বারা এই ফলে যাও সবে সব সব নাঙ্গল খালি নাঙ্গল এনেক এই নাকের দ্বারার পরা কি বলি কয় একদম এই জঙ্গল লেখে এই মাত্র মোক কবর করেছে ইয়াতে আইছে দেখে এই দুদিনমান আগর গই পেলাই UPPL মানুষে ফ্ল্যাগ লগাই দিছে বলে আর এটা সেই ফ্ল্যাগটা যদি উঠাই দিয়ে হলে সিহতে গই পেলাই কাজিয়া করব গালি দিব বেলেগ বেলেগ করব এই মহিলাসকলের সেল্ফ হেল্প গ্রুপ খাটি দিব পয়সা না দিব আর কি বলে কয় অরুণোদয় নিদিব খাটিব ঘর নিদিব খাটিব রেশন কার্ড খাটিব এনেকা মানে ধমকি দিব ইয়ার কারণে সিহতে ইয়াত আহি আহার কথা আছিল আহি পেলে মোক কব বলে যে সারে যেন শুনি পেলে বিয়া নাপায় আমার ইয়াত 160টা পরিয়াল আছে 160টা পরিয়ালর ভিতর সিহতে খালি 13টা পরিয়ালর ভোট পাব বলে কৈছে এনেকা যিমান সিহতক দিছিল সেক্টর সব ডাঙ্গলত দিব গতি পূবর পরা পশ্চিম লেখে সিটো হয়েছে আপনাদের একো চিন্তা করব নালাগে কিন্তু আমার সেই দেউশী দাঁতগাড়ি শান্তিপুর এই বৃহৎ এই এলাকার রানীখাটা গরু ভাষা আমার আদিবাসী ভাই সকলে আমার গুটকা ভাই সকলে সূত্রধর রাজবংশী সকলে একগোট হব লাগে মই যেহেতু সেই উত্তরাঞ্চলের মানুষ জঙ্গলরে মানুষ আপনার লগতে মই তো মহাজন মহাজন নাকি মই বিরাট কবাত গই পেলে মই সংসার খাব পারিল হয় কিন্তু ডেইলি তো মই আপনার সেই জঙ্গলতে আহো ইয়াতে থাকো ইয়াতে কথা পাতো গতি মোর মনটো বেলেগত নাই আপনার লগতে আছে আর মোক নিজর দাদা নিজর সন্তান নিজর বন্ধু তেনেকুৱা নিজর গাঁর মানুষ বলে ভাবি যেহেতু মই এই সমষ্টিৰে আপনাদের বেশি ভোট দিব লাগে জিকি যাওয়ার পিছত কি করিম ইয়ার কয় একটা লিখিছে আপনার সংগঠনে চিফ মিনিষ্টারে বহুত কষ্ট দিছে বলে কৈছে এই কথাটো সঁচা বলে আমিও শুনিছো কেনেকে কষ্ট দিছে খ্রিস্টান ভাই সকলেহে জানে আমি তো হিন্দু মানুষ ইয়ার কারণে খুব সম্ভব আমি ইমান নবুঝিম কিবা বলে খ্রিস্টানবিলাক কিবা কিবি বন্ধ করে দিছে শুনি পেলাই আমিও দুঃখ পাইছো আমার দেশটো হল ধর্ম নিরপেক্ষ দেশ আপনি খ্রিস্টান হয় না বুদ্ধিস্ট হয় না হিন্দু হয় না জয়গুরু হয় না শিখ হয় এইটো আপনার কথা মই বাথো ইয়াত আমার বুদ্ধিস্ট মন্দির আছে মই বনাই দিছো ওচৰত বেলেগ মন্দিরও আছে ইয়াত খ্রিস্টানও আছে গির্জাও আছে আমার সেই দেউশির ভিতরতে তিনিটা চারিটা ধর্ম আছে না গতি সবকে শান্তিত যাই থাকিব মই যদি আহুতি জ্বলাই পেলাই যদি পূজা করো করব দিও কোনে বা প্রার্থনা জ্বলাই পেলাই যদি করে করব দিও কোনে বা গান গাই পেলাই যদি ভগবানক প্রার্থনা করে করব দিও তাত নহব এই পঠা লব লাগিব নহব এই কিবা পিন্ধিব লাগিব এইবোৰ যদি হয় তেতিয়াহলে আমার জনসাধারণে আঘাত পাব আর BPF দলে ইয়ার কারণে কাকো একো নকয় আপনি যে ভাষা কয় সেইটাই আমার BPF দলের ভাষা এই বাইদেউ সকলে সান্তালি মানুষ সান্তালির মাতৃভাষাটা কি সান্তালি ভাষা গতি আপনাদের সান্তালি কবই
সেইটোকে যদি কয় এই সান্থানী ক'ব নোৱাৰিব, ইয়াক অমুক ভাষাটোহে ক'ব লাগে, এইটো কেনেকৈ হ'ব? মই বড়োৰ সন্তান, মোৰ মা বড়ো, মোৰ মাতৃভাষাটো বড়ো, মোৰতো অধিকাৰ আছে মোৰ মাতৃভাষা, মায়ে যিটো ভাষা কয় সেইটো ভাষা কোৱাৰ মোৰ দায়িত্ব, এই হেৰি কিবা আছে, অধিকাৰ আছে। গুৰ্খা বাইদেউসকলে মাতৃভাষাটো নেপালী, গতিকে সেইটো ক'বই, গতিকে এই অধিকাৰটো কোনেও সাৰি ল'ব নালাগে, নোৱাৰে, এইটোকে আমি বিচাৰোঁ। বি পি এফ দলে একমাত্ৰ দল যি দলে ভাষা লৈ পেলাই বিভাজন নকৰে, ধৰ্ম লৈ পেলাই বিভাজন নকৰে, বিভাজন নকৰে। এনেকুৱাই আমাৰ মাজত আহিব এই বড়ো মানুহ, এই আদিবাসী মানুহ, এই নেপালী মানুহ, এই ৰাজবংশী মানুহ, এনেকুৱা ধৰণৰ বিভাজন আনি দিয়ে। বি পি এফ দলে কোনোদিন তেনেকুৱা কৰা নাই আৰু নকৰিব। সব জাতি গোষ্ঠী যিসকলে বি টি চিত আছে সবে বি টি চি বাকী, যিমান ধৰ্ম আছে আমাৰ বি টি চিত সবটোৱে বি টি চিৰ ধৰ্ম, যিমান ভাষা আছে আমাৰ বি টি চিত সব ভাষাই বি টি চিৰ ভাষা। গতিকে আমি নিবিচাৰোঁ ধৰ্ম লৈ পেলাই বিভাজন, কোনোবা ধৰ্মৰ মানুহ অন্যায় কৰা সেইটো আমি মানিব নোৱাৰোঁ। ইয়াত এটা কৈছে যে আদিবাসী খ্ৰীষ্টান ল'ৰা ছোৱালীক উপযুক্ত শিক্ষিত খ্ৰীষ্টান সমাজৰ ল'ৰা ছোৱালীক অৰ্থাৎ ছাত্ৰ ছাত্ৰীক চাকৰি বাকৰিৰ কথা কৈছে। আমি ধৰ্মৰ কথা নকওঁ, আদিবাসীও চাকৰি পাব লাগিব, বড়োও চাকৰি পাব লাগিব, নেপালীও চাকৰি পাব লাগিব, ৰাজবংশীয় চাকৰি পাব লাগিব, শত্ৰুধৰো চাকৰি পাব লাগিব, বঙালীও পাব লাগিব, মুছলিমো পাব লাগিব। আমাৰ বি টি চিৰ 18টা জাতি আছে, এই জাতি গোষ্ঠী 18টাও চাকৰি পোৱাৰ অধিকাৰ আছে আৰু পাব লাগিব। ইউ পি এছ চিৰ কথা কৈছে, ইউ পি এছ চি মই মোৰ দিনতে 2016 চনৰ পৰা দিল্লীত পাঠাইছোঁ 25 জন ল'ৰা ছোৱালী। এইটো আমি ছিলেক্ট নকৰোঁ, আমি বাছনি নকৰোঁ, এইটো আমি গুৱাহাটীৰ পৰা আই এ এছ অফিচাৰ, আই পি এছ অফিচাৰ আনি পেলাই বাছিব দিয়া হয়। তাতে কোন বড়ো মানুহ, কোন নেপালী মানুহ নাচায়, যিয়ে বেছি ভাল এনচাৰ কৰিব তাকে 25 জন ছিলেক্ট কৰি পেলাই যায় আই এ এছ অফিচাৰ, আই পি এছ অফিচাৰসকলে, আৰু একজনৰ 3 লাখ 3 লাখ পইচা দি পেলাই আমি সিহঁতক দিল্লীত এডমিশ্যন কৰাই দিয়ে। ইউ পি এছ চি মানে আই এ এছ আই পি এছ অফিচাৰ হোৱাৰ কাৰণে যি টিউশ্যন ল'ব লগা হয়, টিউশ্যন এইটো কোচিং বুলি কয়, তাতে আমাৰ ইয়াত টিউশ্যন, এই টিউশ্যনটো আমি দিব দিওঁ। গতিকে আমাৰ আদিবাসী খ্ৰীষ্টান ল'ৰা ছোৱালীক এইখিনি হেৰি কিবা কৰক আপোনালোকে, যেন বি টি চিৰ আমাৰ চৰকাৰ অহাৰ পিছত আমি যিমান পঠিয়াওঁ তাতে চান্তালী হওক, উৰাও হওক, মুণ্ডা হওক, আদিবাসীসকলেও যেন ভালকৈ পৰীক্ষা দি পেলাই যাব পাৰে আৰু কোচিং ল'ব পাৰে। এইটো ইয়াত যিমান লিখা আছে মই সেইটো চাম, কয়েকটা হেৰি কিবাটো মই ৰাজহুৱা ক'ব বিচৰা নাই। যে নহওক, বি পি এফ দলে জিকিব, এইবাৰ বি পি এফ দলে জিকিব, সব জাতি গোষ্ঠী যিবিলাকে অনা বড়ো কৰিছিল সিহঁতেও সব আমাৰ পিনে আহিছে, আৰু ভাল মানুহ যিসকলে বিজেপি কৰিছিল তেখেতসকলেও আমাৰ পিনে আহিছে, কংগ্ৰেছ কৰা মানুহবিলাকো আমাৰ পিনে আহিছে, চি পি এম কৰা, চি পি আই কৰা তেখেতসকলেও আমাৰ পিনে আহিছে। আপোনালোকে আপোনালোকেতো দেখিছে ইয়াত বহু বছৰ আমাৰ স্বপন দাদা, স্বপন ভাই তেখেতেও বিজেপি কৰিছিল, তেখেতেও আমাৰ লগত আহিছে, অকলে অহা নাই, নিজৰ লগত আৰু আহিছে, আৰু তেখেতৰ কথা শুনি পেলাই খুব বিজনি কোনোবা কোকৰাঝাৰ চালাকাঠি এই এৰিয়াৰ পৰাও বিজেপি কৰা মানুহবিলাকে আমাৰ লগত যোগদান কৰিছে, এই তেনেকুৱা কৰোঁতে। গতিকে মই আৰু দীঘলীয়া ক'ব বিচৰা নাই, আপোনালোকে ভালে ভালে থাকক, আৰু ধৰ্ম লৈ পেলাই তেনেকুৱা কষ্ট দিয়া, বেলেগ বেলেগ কাম কৰা তেনেকুৱা দলবোৰক আমাক নালাগে। ভোটৰ দ্বাৰা আমি সিহঁতক হাৰাই দিম, ভোটৰ দ্বাৰা হাৰাই দিম, আমাৰ চৰকাৰ আহিব, আমাৰ চৰকাৰ আহিলে আগৰ দিনত যেনেকৈ আমি ভাল চিন্তা কৰিব পাৰিছিল এইবাৰ আৰু বেছি ভাল চিন্তা কৰি পেলাই বি টি চিটো আমি শাসন কৰিম। কোনো জাতি আমি ভাগ ভাগ কৰা নাই,
যদি নেপালী হয় নেপালী পাব, রাজবংশী যদি হয় রাজবংশী পাব, বিহারী যদি হয় বিহারী পাব। এই ট্রাইবেল নন ট্রাইবেল আমি তেনেকুৱা চোৱা নাই। এই মাটিটো ময়েই দিছোঁ আৰু বাকী চাকি থাকিছে আমাৰ চৰকাৰ আহিলে গোটেই যি বাকী থাকিছে আমি সব দি দিম। এইখিনি ক'লো আৰু সকলোকে ধন্যবাদ দি মোৰ বক্তব্য সামৰিছোঁ। আবার নোটে প্রোগ্রাম কো সেলে দাঁড়ে ইয়েতে আকো আমি গোটে দামনা সময় কো বিপিএফ জিন্দাবাদ জিন্দাবাদ নগর সিবি ঠিক কম্পাসার জিন্দাবাদ জিন্দাবাদ কম্পাসার জিন্দাবাদ জিন্দাবাদ ধন্যবাদ থাকিল।